ক্লিয়ার তাই কৰি আছিছে এগলা দেখা না যাব যাওয়াই না কি কৰি আছ তা ইনে মুখ জৌতু কৰ কাৰণে নিৰ্যাতন কৰা বুলি মই লগে দিন কেন মা আছে মা শুই আছে ৰবা মানে মাৰ অসুখ হৈ আছে অলপমান সেইকাৰণে একো কৰিব দিয়া নাই এতিয়া কথা নাপাতে মই দি আছো দিয়ক ফোনটো মই কৰি আছো দিয়ক আজি তাৰমানে বুঢ়ীৰ লগত কথা পাতিহে আহিব যেরকম করছি আমার সেতুর লগত কথা পাতি হচ্ছে আর যদি কিনা উল্টো পাল্টাকে লগে দেয় সিদিনা কি কষ্ট মনত আছে না যৌতুকের উপর নির্যাতন করা বলে কই যে হুদে তাকে কব উল্টো পাল তাকে কিন্তু নকবি মই এটাই থাকি হাতো দেখোন কি কান্দছে তই কচোন কি হৈছি এ বৌৱে নহয় মোক মাৰে ধৰত সকলে ঘৰ পাই লৈছে মই কবা খুজিছিলো তাই মোক দম দিছি মই যদি কওঁ তাই মোক অত্যাচাৰ কৰা বুলি তাই বোলে পুলিচ কেচ দিব যৌতুক বিচাৰা বুলি তাত ইমান সাহস তাই মোৰ মাৰ গাত হাত তোলে তাই কেইদিন হৈছে আইবে ইমান সাহস পালা তাই আৰু তোক যৌতুকৰ নামত তোক তই আজিয়ে জমাই মই নাযাওঁ তাই মোক আকৌ মাৰিম তাইৰ ইমান সাহস নাই মোৰ আগত তোক মাৰিবে যৌ আজি ফেচলা হৈ যাব আগতে নিজে ঠিক হও তাৰ পিছত কবি বেলেগ হও মই তো কৰা নাই আৰু কোনে প্ৰমাণ দেও মাত তোৰ শাহু নমাতাকে তোৰ শাহুক মাত মা কান্দছো মাতি এতিয়া সোধা কি কৈছো কি কৈছো মা মই আপুনি মিছা কথা নকব মই কওঁ তোমাৰ মাক মই মাৰা নাই না মায়ে তোমাক দুখ পাইছে না মাক তোমাক মই ঘৰৰ পৰা হেৰি দিছো শুনা এইখন এখন নাটক আছিল সিদিনাখনে তুমি তোমাৰ শাহু মাত কিবা অত্যাচাৰ কৰিছা মই নিশ্চয় বুলি ভাবিছো কাৰণ মই সিদিনা আহিছিলো কি মই ঘৰৰ কাম কি অকলে কৰিব লাগিব কিয় তেখেতক কৰিব দিছা অকল সিদিনা তোমাৰ ব্যৱহাৰো মই নিজে নিজ কাণেদি শুনা পাইছোঁ আৰু সিদিনা পৰিস্থিতিটো দেখি মই নুসুমালোঁ আৰু তোমাকতো সেনেকৈ বুজালে বুজি নাপাবা সেইকাৰণে মই এইটো প্লেন কৰিছোঁ তোমাৰ মায়ে দুখ পাওঁতে আজি তোমাৰ কেনেকুৱা লাগিছে
কারণ আৰু তোমাৰ হাওমাক তুমি কিমান অত্যাচাৰ কৰি আছা, কিন্তু তুমি হাওমাক তুমি নিজৰ মা বুলি ভাবিব পৰা নাই এতিয়ালৈকে। হাওমা যে নিজৰ মা, মাজনীহে তোমাৰ নিজৰ মা, মাজনীৰ গাত অলপমান দাগ এটা পৰোঁতে তোমাৰ কিমান কেনেকুৱা লাগে, কিন্তু হাওমাজনীক যে অত্যাচাৰ কৰি আছা, মাৰি মাৰধৰ কৰি আছা, কাপোৰ ধুব দি আছা, সেইটো কথা হ'ল নেকি? হ'ব দিয়া, মোক ক্ষমা কৰি দিয়া। ক্ষমা মোক খুজিব নালাগে, ক্ষমা এখেতক খোজা। মা, মোক ক্ষমা কৰি দিয়া। নাই মাজনী, একো নাই, কিন্তু মই সদায় নাহে নালে হ'ব হ'ব, মই তোক সদায় নিজৰ ছোৱালী নিচিনাই ভাবিছোঁ। একো নাই, এইখিনি কষ্ট মোৰ কাৰণে একো নহয়, তই যে বুজি পাইছা সেয়ে মোৰ কাৰণে বহুত। মই নিজৰ মা বুলি ভাবি থাকিম, ময়ো তোক নিজৰ ছোৱালী বুলিয়ে ভাবো মাজনী। আৰু ধন্যবাদ বৌ, তুমি যদি এইখিনি বুজাই নিদিলা হয় মই এইটো ভুলে কৰি থাকিলো। ভাল লাগিল, তুমি যে বুজি পাইছা সেইকাৰণে ভাল লাগিল। আজিৰ পৰা আৰু এনেকুৱা নকৰিবা, আৰু সদায় শাহুমাক নিজৰ মাৰ দৰে মৰম কৰিবা, যেনেকৈ মই তোমাৰ মাক নিজৰ মাৰ নিচিনাকৈ ৰাখিছোঁ। ঠিক আছে, আমি এতিয়া যাওঁ, মা বলক যাওঁ আমি। মিঠা মিঠা আজি সপোনৰে অজানিতে চোৱা মন ভৰে, দূৰণিৰে তৰাতিহে যেন জুৰিলেহি আজি মনে মনে, হৃদয় বহু মৰমে